মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনালো। ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ লগত আলোচনা কৰিব ওলাইছো ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ 6 নম্বৰ চেপ্টাৰটো। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ 6 নম্বৰ চেপ্টাৰটোৰ নাম হৈছে পৃথিৱীৰ প্ৰধান ভূ অৱয়ব। ছাত্ৰ-ছাত্ৰীসকল, আজি এই চেপ্টাৰৰ কুৱেশ্যন এনচাৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম। তেন্তে আহা ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে তোমালোকৰ অনুশীলনীৰ কুৱেশ্যন এনচাৰসমূহ চাওঁ আহা। তোমালোকৰ অনুশীলনীৰ 1 নম্বৰ কুৱেশ্যনটো হৈছে তলৰ প্ৰশ্নবোৰৰ উত্তৰ চমুকৈ লিখা। প্ৰথম কুৱেশ্যনটো হৈছে প্ৰধান ভূ অৱয়ব কেইটা কি কি। উত্তৰটো হৈছে প্ৰধান ভূ অৱয়ব কেইটা হ'ল পৰ্বত, পাহাৰ, মানভূমি আৰু সমভূমি। তাৰপিছত পিছৰটো কুৱেশ্যন হৈছে পৰ্বত আৰু মানভূমিৰ পাৰ্থক্য কি কি। উত্তৰটো হৈছে পৰ্বতৰ লগত মানভূমিৰ পাৰ্থক্য হ'ল পৰ্বতত থিয় শিখৰ থাকে, আনহাতে মানভূমিত শিখৰৰ পৰিৱৰ্তে উপৰিভাগ বহল আৰু সমতল। পিছৰটো কুৱেশ্যন হৈছে উৎপত্তি ফালৰ পৰা পৰ্বত পাহাৰক কি কি ভাগত ভাগ কৰা হয়। উত্তৰটো হৈছে উৎপত্তি ফালৰ পৰা পৰ্বত পাহাৰক 3টা ভাগত ভাগ কৰা হৈছে। সেইকেইটা হৈছে আগ্নেয় পৰ্বত, ভংগীত পৰ্বত আৰু স্তূপ পৰ্বত। পিছৰটো কুৱেশ্যন হৈছে পৰ্বত পাহাৰ মানুহৰ কি কি কামত আহে। উত্তৰটো হৈছে পৰ্বত পাহাৰ মানুহৰ বিভিন্ন কামত আহে, সেইবোৰ হৈছে 1 নম্বৰ পৰ্বত পাহাৰসমূহত খনিজ সম্পদ পোৱা যায়, সেইবোৰ মানুহে নানা কামত ব্যৱহাৰ কৰে। 2 নম্বৰ পৰ্বত পাহাৰৰ পৰা উৎপত্তি হোৱা নদীৰ পানীভাগ মানুহে বিভিন্ন কামত ব্যৱহাৰ কৰাৰ উপৰিও জলবিদ্যুৎ শক্তি উৎপাদনত ব্যৱহাৰ কৰে। 3 নম্বৰ পাহাৰৰ এঢলীয়া ধাৰত মানুহে খেতি বাতি কৰে। 4 নম্বৰ পৰ্বত পাহাৰসমূহত পোৱা ঔষধি উদ্ভিদসমূহে মানুহক যথেষ্ট উপকাৰ কৰে। এইবাৰ আহিছোঁ পিছৰটো কুৱেশ্যন, সমভূমি কেনেকৈ গঠিত হয়। উত্তৰ, নৈ জান জুৰিৰ বোৱতী পানীয়ে উচ্চভূমিৰ পৰা শিল, বালি, মাটি আদি উটুৱাই নি নিম্নভূমি অঞ্চলত জমা কৰে। লাখ লাখ বছৰ জুৰি চলি থকা এই কাৰ্যৰ ফলত উচ্চভূমিসমূহ ক্ষয়প্ৰাপ্ত হৈ উচ্চতা কমি যায়, সমভূমিৰ সৃষ্টি কৰে। আনহাতে নিম্নভূমিসমূহত গেটবোৰ জমা হোৱাৰ ফলত গভীৰতা কমি গৈ তাত সমভূমিৰ সৃষ্টি হয়। কেতিয়াবা ভূ আন্দোলনৰ ফলত নিম্নভূমিৰ কোনো অংশ উঠি সমভূমিৰ সৃষ্টি হয়। পিছৰটো কুৱেশ্যন হৈছে নদী উপত্যকাত কিয় ঘন জনবসতিপূৰ্ণ। উত্তৰটো হৈছে নদী উপত্যকাসমূহৰ মাটিভাগ সাৰুৱা আৰু কৃষিকাৰ্যৰ বাবে উপযোগী, লগতে নদী উপত্যকাত পানী সহজে উপলব্ধ হয় বাবে নদী উপত্যকাত জনবসতি ঘন হয়। পিছৰটো কুৱেশ্যন হৈছে পাৰ্বত্য অঞ্চলসমূহত সাধাৰণতে কিয় জনবসতি সেৰেঙা। উত্তৰটো হৈছে পাৰ্বত্য অঞ্চলসমূহত পানী সহজে উপলব্ধ নহয়, লগতে পাৰ্বত্য অঞ্চলসমূহ কৃষিকাৰ্যৰ বাবেও উপযোগী নহয় আৰু মানুহৰ জীৱন যাপনৰ উপায় সীমিত হোৱাৰ বাবে পাৰ্বত্য অঞ্চলসমূহত জনবসতি সেৰেঙা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি কিবা অসুবিধা পোৱা তেন্তে কমেণ্টৰ যোগে মোৰ লগত যোগাযোগ কৰিব পাৰিবা, আৰু এই চেপ্টাৰটো যদি বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্টত মোক জনাবা, মই পৰৱৰ্তী ভিডিঅ'ত চেপ্টাৰটো বুজাই দিবলৈ তোমালোকক চেষ্টা কৰিম। এইবাৰ আহিছোঁ তোমালোকৰ 2 নম্বৰ কুৱেশ্যন, শুদ্ধ উত্তৰটো শুদ্ধ চিন দিবলৈ দিছে। পাহাৰতকৈ পৰ্বত বেলেগ হোৱাৰ মূল কাৰণ, অপশ্যনত দিছে উচ্চতা, 2 ঢাল, 3 নম্বৰ দিছে গঠন প্ৰক্ৰিয়া। উত্তৰটো হৈছে উচ্চতা। পিছৰটো কুৱেশ্যন, হিমবাহ থকা স্থান হ'ল, অপশ্যনত দিছে 1 নম্বৰ সমভূমি, 2 পৰ্বত, 3 মৰুভূমি। উত্তৰটো হৈছে পৰ্বত। পিছৰটো কুৱেশ্যন হৈছে দাক্ষিণাত্য মানভূমি অৱস্থান, অপশ্যনত দিছে 1 চীনত, 2 নেপালত, 3 ভাৰতত। উত্তৰটো হৈছে ভাৰতত। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আহিছোঁ খালী ঠাইবোৰ কৰা। ৰ'দ, বতাহ, বৰষুণ আদিৰ ফলত ভূ আকৃতিৰ পৰিৱৰ্তন হ'লে তাক ডেছ প্ৰক্ৰিয়াৰ দ্বাৰা পৰিৱৰ্তন হোৱা বুলি কোৱা হয়। উত্তৰটো হৈছে বাৰ্ষিক প্ৰক্ৰিয়াৰ দ্বাৰা পৰিৱৰ্তন হোৱা বুলি কোৱা হয়। দ্বিতীয়টো কুৱেশ্যন হৈছে হিমালয় আৰু আল্পছ একোখন ডেছ পৰ্বত। উত্তৰটো হৈছে ভংগীন পৰ্বত। পিছৰটো কুৱেশ্যন, ডেছসমূহত সাধাৰণতে খনিজ সম্পদত চহকী। উত্তৰটো হৈছে মানভূমি।
দেশ অঞ্চলত যাতায়াত ব্যৱস্থা আটাইতকৈ সহজ আধ্য উত্তৰটো হৈছে সমভূমি পিছৰটো কুৱেশ্যন হৈছে বুৱতীৰ পানীৰ সুতে দেশ সৃষ্টিত বিশেষ ভূমিকা লয় উত্তৰটো হৈছে সমভূমি পিছৰটো কুৱেশ্যন হৈছে মানুহে পৰ্বত পাহাৰ গছ গছনি শিল মাটি আদি অপৰিকল্পিতভাৱে কাটি থাকিলে এদিন আমাৰ কি কি অসুবিধা হ'ব পাৰে পাথৰ আধাৰত এটি টোকা লিখা উত্তৰটো হৈছে পৃথিৱীখন পৰ্বত পাহাৰ গছ গছনি শিল মাটি আদিয়ে পৃথিৱীখনৰ ভাৰসাম্য ৰক্ষা কৰি আহিছে জধে মধে গছ গছনি কটাৰ ফলত আমাৰ পৃথিৱীখনৰ পৰিৱেশ বিনষ্ট হোৱাৰ লগতে জীৱকুলৰ যথেষ্ট ক্ষতিসাধন হৈছে মানুহে প্ৰকৃতিৰ ওপৰত অত্যাচাৰ কৰাৰ ফলত প্ৰকৃতিয়ে দুৰ্যোগ কৰিবলৈ ধৰিছে মানুহে অত্যাধিক গছ গছ কটাৰ ফলত জীৱ জন্তু তাত থাকিবলৈ ঠাই নাইকিয়া হৈ পৰিছে প্ৰকৃতিৰ ওপৰত অত্যাচাৰ চলি থকাৰ কাৰণে অতিমাত্ৰা উত্তাপ খৰাং বতৰ আদিৰ সৃষ্টি হৈছে এইদৰে প্ৰকৃতিৰ ওপৰত অত্যাচাৰ কৰাৰ ফলত অক্সিজেনৰ অভাৱ হোৱাৰ লগতে জীৱকুলৰ যথেষ্ট ক্ষতি হৈছে ছাত্ৰ ছাত্ৰীসকল এইবাৰ আহিছোঁ পিছৰটো কুৱেশ্যন ভূজিতাদি চাই হিমালয় পৰ্বতৰ পৰা উৎপত্তি হোৱা কেইখনমান নৈৰ নাম লিখা তোমালোকে ভূজিতাদি চাই ল'বা মই উত্তৰটো লিখি দিছোঁ হিমালয় পৰ্বতৰ পৰা উৎপত্তি হোৱা কেইখনমান নৈৰ নাম হ'ল গংগা যমুনা ব্ৰহ্মপুত্ৰ সিন্ধু আৰু ৰবি নদী ছাত্ৰ ছাত্ৰীসকল এই চেপ্টাৰৰ কুৱেশ্যন এনচাৰ ইমানেই আছিল এই কুৱেশ্যন এনচাৰসমূহ চাই তোমালোকে যদি উপকৃত হৈছোঁ বুলি ভাবিছা তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা লাইক কৰিবা কমেণ্ট কৰিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা কিবা অসুবিধা থাকিলে কমেণ্টৰ যোগে মোৰ লগত যোগাযোগ কৰিব পাৰিবা ধন্যবাদ।